কথা পাতি মুখ গাইজ এয়া আমি এতিয়া পার্টি খাইছো চাটা উলিয়াইছে এয়া খবরছো আৰু আমি বোলে সদায় খুৱাব লাগে না, সদায় ডিষ্টাৰ্ব কৰে, সদায় ডিষ্টাৰ্ব কৰে। মানে আমি বোলে মই আজি লাইভ আহিছো, মই মোৰ প্ৰব্লেম হৈ যায়, কাটিব লগা হয়, গম পাইছানে? বৰবাদ কৰি দিয়া মানে ভিডিঅ'টো তাৰ পৰা বিজি হৈ আছে, চব লাগিছে আৰু চাহ খাইছো আমি। চ' গাইজ ছাবস্ক্রাইব এণ্ড লাইক কৰিব, বৰ বেছি নাই আৰু মাত্ৰ 981 হৈ গৈছে, 1000 হ'ব লাগে যিহেতু ৰিপৰ্ট কাটি হেৰি মতে, আৰু তেতিয়া মোৰ মনিটাইজেশ্যন হৈ যাব, চ' অলপ ছাপৰ্ট কৰি দিয়ক আৰু 20 লাগে। এই চেনেলটো মই দি দিম, আপোনালোকে ছাবস্ক্রাইব কৰিব আৰু